হেল্ল' ফ্ৰেণ্ড আছালাম নমস্কাৰ মই আজি অন্য এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকে চাই থাকক মই আজি টেকেলি পিঠা বনাম মানে ভাপত দিয়া পিঠা মই জহা চাউল অলপ লৈছোঁ জহা চাউল লৈ সেইখিনি তিয়াই লৈছোঁ তিয়াই খুন্দি লৈছোঁ পিঠাগুড়ি কৰি লৈছোঁ এয়া মই নিমখ দি দিছোঁ নিমখ দি এইখিনি সানি তাৰপিছত মই অকণ অকণ গাখীৰ ছটিয়াই এইখিনি তিয়াই ল'ম গাখীৰ সলনি প্লেইন পানী দিলেও হয় মই পানীৰ সলনি আৰু গাখীৰ লৈছোঁ গাখীৰ অকণ দি পেলাই মই এয়া কমকৈ অলপ অলপকৈ দিব লাগে আৰু একেবাৰে একডাল ঢালি দিব নালাগে অলপ অলপকৈ দি এনেকৈ সানি ল'ব লাগে সানি পেলাই মই পাঁচ মিনিট থৈ দিছিলোঁ থৈ পেলাই এয়া মই এতিয়া চালি ল'ম এইখিনি চালি ল'লে কি হয় এই গোটা গোটা যে হৈ আছে বস্তুটো এইখিনি মানে নহয় মানে ধুনীয়া হয় গুড়িটো তেতিয়া পিঠা বনালে ভাল হয় ধুনীয়া হয় এয়া মই এইখিনি চালি লৈছোঁ চাওক চালি লোৱাৰ পিছত কেনেকুৱা হৈছে এয়া গুড়িখিনি ধুনীয়া হৈছে আপোনালোকে অন্য চাউলো ল'ব পাৰে মই জহা চাউল লৈছোঁ তাৰ কাৰণে মই নাৰিকল লৈছোঁ ৰুকি পেলাই পিছত মই দুটামান গোলাপ জামুন কাটি লৈছোঁ এইটো অপচনেল আৰু নিদিলেও হয় পিছত এয়া গুৰ গুৰখিনি মই পিচি লৈছোঁ পিহি লৈছোঁ মানে মিহিকৈ এনেকৈ খৰাহী দিলেও হয় মই আজি কি দি বনাম চাই থাকক মই আজি বনাম এইয়া মাটিৰ ঢাকন আছে যে ঢাকনৰ মই পিছফালৰ হেৰিখিনি ভাঙি লৈছোঁ কাটি লৈছোঁ কাটি পেলাই এয়া মই এনেকৈ ফুটা কৰি লৈছোঁ এনেকৈ ল'লে কি হয় মানে বস্তুটো ফুটাটো ডাঙৰ যে সেইকাৰণে ভাপটো মানে বেছিকৈ ওলায় বেছিকৈ ওলালে মানে পটকক হয় বস্তুটো আৰু মাটিৰ যিহেতু বস্তুটো বনালে ভালেই লাগে জানে এটা চেণ্ট আহে মাটিৰ মাটি মাটি ভাল লাগে এয়া মই গোলাপ জামুন অকণ দি লৈছোঁ দি পেলাই নাৰিকল দিছোঁ গোলাপ জামুনটো আকৌ কৈছোঁ অপচনেল এইটো নিদিব পাৰে নাৰিকল দিছোঁ এয়া গুৰ গুড় দিছোঁ গুৰখিনি পিহি লৈছিলোঁ যে এয়া গুৰ দিছোঁ তাৰ আকৌ ওপৰত পিঠাগুড়ি দি দিছোঁ পিঠাগুড়িখিনি দি পেলাই সেয়া মই দিছোঁ আৰু কাপোৰ যিটো লৈছোঁ মই কাপোৰটো অলপ তিয়াই ল'ব লাগে শুকান কাপোৰ দিলে কি হয় বস্তুটো লাগি লাগি ধৰে আৰু হেৰি হৈ যায় শুকান শুকান হৈ যায় মানে সেইকাৰণে কাপোৰটো অলপ তিয়াই ল'ব লাগে তিয়াই লৈছোঁ এচাক কি ধুনীয়াকৈ একদম বহি গৈছে আৰু পিঠাগুড়িটো যে কেঁচা পিঠাগুড়িৰ লগে লগে কৰা সেইকাৰণে ধুনীয়াকৈ হেৰিটো হৈছে এয়া এটা হৈয়ে গ'ল পাঁচ মিনিটো লগা নাই ভাপটো যে বেছিকৈ ওলাইছে পেলাই এয়া মই সাৰ এটা দি দিছোঁ এ চাক কি ধুনীয়া কৰি বাতিটোৰ চেপৰ নিচিনাই হৈছে আকৌ এটা মই মাটিৰ ঢাকন দি ঢাকি দিছোঁ এয়া এটা হৈ গ'ল এয়া মই বনাই আছোঁ এনেকৈ তিনিটা হৈয়ে গ'ল আৰু কেইটামান হ'ব এতিয়া মই এটা ভাঙি দেখাম চাই থাকিব কি কি বঢ়িয়া হৈছে ভিতৰত এয়া চাক ভিতৰত কিমান ধুনীয়া লাগিছে এয়া খাবলৈও টেষ্ট হ'ব জহা চাউল গাখীৰ গুলি লৈছোঁ কেনেকুৱা লাগিছে জনাব